আমার সৌপাশে পোৱা কিছুমান সচৰাচৰ দেখা দেখি থকা কিছুমান চৰাই তোমালোকক দেখুৱালো। এতিয়া প্ৰথম কথা হ'ল চৰাইটো আমাক কিয় লাগে, চৰাইৰ কাম কি, বা চৰাইবিলাক যদি আমি মাৰি পেলাওঁ কিনো হ'ব। সেইটো কথা আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে আমি প্ৰথমতে চাব লাগিব চৰাইৰ উপকাৰিতাবোৰ কি। চৰাইৰ উপকাৰিতাবোৰ যদি আমি চাওঁ তেতিয়াহ'লে এক নম্বৰতে আমি ক'ব লাগিব যে আমাৰ যিবোৰ পোক পতংগ, সেই পোক পতংগবোৰ খাই চৰাই পৰিস্থিতি তন্ত্ৰটো নিয়ন্ত্ৰণ কৰি ৰাখে। মানে এতিয়া যিবিলাকৰ ঘৰত খেতি কৰে তোমালোকে গম পাবাই যে খেতিত তোমালোকৰ শস্যত পোক পতংগই কিমান অনিষ্ট কৰে। কেতিয়াবাতো পোক পতংগ লাগি গ'লে খেতিয়ে বেয়া হৈ যায়। আৰু এই পোক পতংগবিলাক কোনে খায়, চৰাই। মানে পোক পতংগবিলাকৰ সংখ্যাটো চৰাই নিয়ন্ত্ৰণ কৰি ৰাখে। যদি আজি চৰাইবোৰ আমি মাৰি পেলাওঁ বা চৰাইবোৰ যদি নোহোৱা হৈ যায় তেতিয়া না আমি শস্য পাম, না আমি ফল পাম, একো নাপাওঁ। চ' চৰাই বহুত ইম্পৰ্টেণ্ট আমাৰ এই পৰিস্থিতি তন্ত্ৰটো নিয়ন্ত্ৰণ কৰি ৰখা। এতিয়া যদি আমি দুই নম্বৰত যাওঁ তেতিয়াহ'লে চৰাই আমাক আৰু এটা কামত সহায় কৰে, সেইটো হৈছে বীজৰ অংকুৰণ। এতিয়া কিছুমান চৰাই আছে যি বীজবিলাক খায়, মানে গছৰ যিটো গুটি, গুটিবোৰ খায় আৰু খাই পেলাই যেতিয়া বিস্তাৰৰূপে ত্যাগ কৰে সেই বিস্তাৰৰ পৰা নতুন এটা বীজৰ অংকুৰণ হয়। মানে কি হয়, যেতিয়া কিছুমান গছৰ গুটিৰ পৰা নতুন বীজ অংকুৰণ হ'বলৈ যথেষ্ট এটা উষ্ণতাৰ প্ৰয়োজন হয়। যেতিয়া চৰাই এটা গছৰ গুটি খাই দিয়ে চৰাইটোৰ পেটত সেই প্ৰয়োজনীয় উষ্ণতাটো পায় আৰু পোৱাৰ কাৰণে সেই বীজটোৰ পৰা এটা নতুন গছৰ পুলি অংকুৰণ হয়। গতিকে ভাবি চোৱা, যদি চৰাই নোহোৱা হৈ যায় কিছুমান বীজৰ পৰা অংকুৰণ বন্ধ হৈ যাব, মানে কিছুমান গছ নোহোৱা হৈ যাব। গতিকে ভাবি চোৱা কিমানটা ডাঙৰ ভূমিকা লৈ থাকে চৰাই। তাৰপিছত তিনি নম্বৰতে যদি কওঁ তেতিয়াহ'লে ফুলৰ প্ৰজননত সহায় কৰে। ফুলৰ প্ৰজননত কেনেকৈ সহায় কৰে, এই কিছুমান চৰাই যে আছে ফুলৰ পৰা মৌ চুহি চুহি খাই থাকে, সেই এপাহ ফুলৰ পৰা যেতিয়া এটা চৰাই মৌ চুহি খায় তেতিয়া তাৰ সেই ঠোঁটখনত ফুলৰ ৰেণুবোৰ লাগি থাকে। আকৌ যেতিয়া বেলেগ এপাহ ফুললৈ যায় সেই ৰেণুটো আকৌ সেই সিপাহ ফুলত লাগি যায়, যাৰ ফলত ফুলৰ মাজত প্ৰজনন হয় আৰু সেই প্ৰজনন হোৱাৰ কাৰণে বীজৰ নতুন মানে বীজৰ সৃষ্টি হয়। গতিকে ফুলৰ প্ৰজননত চৰাই এটা বহুত ডাঙৰ ভূমিকা লৈ আহিছে। তাৰোপৰি আৰু এটা কথা কওঁ, কেতিয়াবা তোমালোকে অকলে থকা সময়ত চৰাই কেতিয়াবা অকলে নিজান অৱস্থাত চাই পাইছানে, বা চৰাই মাতবোৰ শুনিবলৈ চেষ্টা কৰিছানে? কিমান ভাল লাগে মনটো, সেইটো এটা মানসিক উৎকৰ্ষ সাধন হয়, এটা ৰিলেক্সমেণ্ট দিয়ে, এটা এটা পিচ, এটা শান্ত এটা মন দি পেলাই তোমাক তোমাৰ মানসিক উৎকৰ্ষ সাধনত সহায় কৰে। আৰু তাৰোপৰি আজি যে উৰাজাহাজত আমি উৰি এঠাইৰ পৰা এঠাইলৈ ইমান পটককৈ যাওঁ, সেইটো আমাক চৰাই অনুপ্ৰেৰণা যোগাইছিলে কেনেকৈ আমি উৰিম। চৰাইক চাই মানুহে উৰিবলৈ শিকিছিল, সেয়া হ'ল চৰাই উপকাৰী। নেক্সট, এতিয়া আমি আমাৰ চৰাইবিলাক কিমান চৰাই কি ধৰি লওক শালিকা, এতিয়া কিমান শালিকা আছে পৃথিৱীত, এনেকৈ সিহঁতৰ যিটো সংখ্যা আছে ন, সেই সংখ্যা ভিত্তিত যদি আমি চৰাই বা গোটেই প্ৰাণী জগতক ভাগ কৰি পেলাওঁ তেতিয়াহ'লে টোটেল সাতটা ভাগত ভাগ কৰিব পাৰি। এক নম্বৰতে আমি ক'ব লাগিব সচৰাচৰ দেখা পোৱা, যিবোৰ আমি সচৰাচৰ দেখি থাকোঁ। তাৰপিছত আহিলে নিকট সংকটৱৰ্তী, নিয়েৰ থ্ৰেটেণ্ড, যিবিলাকৰ সংখ্যা অকণমান কমি আহিছে সেইকাৰণে সিহঁতৰ সংকটৰ মুখলৈ গৈ আছে। চাই তিনি নম্বৰ হ'ল বিপন্নমুখী, তাৰ সংখ্যা খুবেই কম হৈ আহিছে যিটো মানে বিপন্ন অৱস্থালৈ গৈ আছে। পাঁচ নম্বৰত আহিলে, চাৰি নম্বৰত আহিলে বিপদাপন্ন, বিপদাপন্ন তাত কৌ ক'ত, মানে সিহঁত একদম পৰা বিপদৰ ওচৰত আৰু বিপদ আহি গৈছে, মানে সিহঁতৰ সংখ্যা কমি গৈ আছে। মই উদাহৰণ দি দিম তেতিয়া ভালকৈ বুজি ল'বা। তাৰপিছত আহিলে অতি বিপদাপন্ন, ক্ৰিটিকেলি এনডেঞ্জাৰ্ড, মানে সিহঁতৰ সংখ্যা এশটা বা দুশটা মানহে আছে পৃথিৱীত আৰু অলপ দিনৰ পিছত নাইকিয়া হৈ যাব। তাৰপিছত আহিলে প্ৰকৃতিৰ পৰা বিলুপ্ত, কিছুমান এনেকুৱা স্পেচিছ আছে, প্ৰজাতি আছে যিবিলাক প্ৰকৃতিৰ পৰা বিলুপ্ত হৈ গ'ল কিন্তু মানুহে ক'ৰবাত চাইণ্টিফিক ৰিচাৰ্চৰ কাৰণে ক'ৰবাত কেপ্টিভিটিত ৰাখি থৈ দিয়া আছে। আৰু সাত নম্বৰত আহিলে বিলুপ্ত, যি আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল। নেক্সট, এতিয়া সচৰাচৰ দেখা পোৱা বুলি ক'লে এইটো চৰাই চিনি পাইছা নে নাচাবি, এইটো আমি সচৰাচৰ দেখি থাকোঁ, ইয়াৰ সংখ্যা আমাৰ মাজত দুখত আছে, মানে ইয়াৰ কাৰণে আমি টেনশ্যন ল'বলগীয়া একো নাই। তাৰপিছত যদি যাওঁ আমি, এইটো হ'ল নিয়েৰ থ্ৰেটেণ্ড, নিকট সংকটৱৰ্তী, এইটো ভাটৌ কোনোবাই দেখিছা নেকি, এইটো হৈছে মদনা ভাটৌ। কেতিয়াবা চাবাচোন এই ভাটৌটোৰ এই মুচ এটা থাকে, সেইকাৰণে মুস্তাজ পেৰাকিট বুলি কয় আৰু ইয়াৰ সংখ্যাটো কম হৈ আহি আছে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে ই আমাৰ ওচৰে পাঁজৰে আমি ইয়াক দেখি থাকোঁ। ইয়াৰ সংখ্যাটো কমি যোৱাৰ কাৰণটো হ'ল আমি ইয়াক মাৰিবলৈ আৰম্ভ কৰিছোঁ, কিছুমানে পুহিবলৈ তাক ধৰি লৈ আনে খুৰুঙৰ পৰা গৈ। সেইবিলাক কাম তোমালোকে যদি কোনোবাই কৰা দেখা তেতিয়াহ'লে সিহঁতক মানা কৰিবা, নিজেও নকৰিবা, কাৰণ সিহঁতৰ সংখ্যা কমি গৈ আছে।
তারপর নেক্সট তারপর ভাল নাই বোলে এই চৰাই দেখিছা তোমালোকে কি বাৰু বৰটোকোলা এতিয়া গম পাইছা নাই বৰটোকোলা হ'ল ভাল নাই বুলি বিপন্নমুখী এটা চৰাই আমাৰ ইয়াত আমি খুব লাকি আমি খুব সৌভাগ্যবান যে আমি বৰটোকোলা দেখা পাই থাকোঁ কিন্তু কিছুমান জেগা আছে য'ত বৰটোকোলা নাইকিয়া হৈ গ'ল বিপন্নমুখীয়া সংখ্যা খুব কমি আহি আছে গতিকে বৰটোকোলা যিটো সংৰক্ষণৰ দায়িত্ব সেইটো আমাৰ আমি বৰটোকোলাক বচাব লাগিব বৰটোকোলাত এটা গছজোপা যদি আমি কাটি পেলাওঁ সেইটো বহুত বেয়া কথা তুমি কাৰোবাক মানা কৰিবা আৰু নিজেও নকৰিবা একো কাম নেক্সট নেক্সট আহিলে এইটো কি হাড়গিলা হাড়গিলা আৰু বৰটোকোলাটো দেখিবলৈ একেই মাত্ৰ হাড়গিলাৰ ডিঙিত এটা টোপোলা এটা ওলমি থাকে আৰু বৰটোকোলাটো নাথাকে হাড়গিলা এসময়ত আমাৰ ইয়াত এভেইলেবল আছিল কিন্তু আজিকালি আমাৰ ইয়াত হাড়গিলা নাই হাড়গিলা এতিয়া অকল দ্বীপৰ ভিতৰৰ ওচৰত আছে আৰু লাওচ বুলি এখন বাহিৰৰ দেশত পায় এনডেঞ্জাৰ বিপদাপন্ন চৰাই এইটোক লৈ আমি খুব সংকট আহি পৰিছে মানে নেক্সট নেক্সট আহিলে এইটো চৰাই বাৰু তোমালোকে কোনো দেখা নাই কাৰণ ময়ো দেখা নাই এইটো চৰাই এইটো চৰাই আছে তোমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যানত পায় আৰু এইটো অতি বিপদাপন্ন ইয়াৰ মাত্ৰ 200টা চৰাই বৰ্তমান পৃথিৱীত বাচি আছে আৰু সংখ্যা সদায় কমি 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 গৈ আছে আৰু খুব বেছি 5 বছৰমানৰ পিছত হয়তো এইটো চৰাই আমাৰ মাজৰ পৰা নোহোৱা হৈ যাব উলুমৰা বুলি কয় বেংগল ফ্লৰিকান বুলি কয় এইটো নামেৰি ৰাষ্ট্ৰীয় উদ্যানত বোলে চাবলৈ পোৱা যাব গতিকে এইটো ক্ৰিটিকেলি এনডেঞ্জাৰ্ড মই তোমালোকক কেতিয়াবা এনেকৈ উদাহৰণ দিলোঁ বহুত আছে নেক্সট এতিয়া তোমালোকলৈ এটা প্ৰশ্ন আছে তোমালোকৰ কাৰোবাৰ ইংলিছ কিতাপত আছে অসমৰ জাতীয় চৰাইটোৰ নাম কি বাৰু কোনোবাই ক'ব পাৰিবনে সেইটো অসম সেইটো ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই হ'ল ময়ো কিন্তু অসমৰ জাতীয় চৰাইটো কি অসমৰ জাতীয় চৰাইটো মই কৈ দিছোঁ অসমৰ জাতীয় চৰাইটো হৈছে দেওহাঁহ হোৱাইট উইং গুড ডাক আৰু এইটো এটা বিপদাপন্ন চৰাই ইয়াৰ সংখ্যা নিচেই কম হৈ আছে আৰু এইটো নামেৰি ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত পোৱা তাৰ বাহিৰে এতিয়া বহুত পৃথিৱীৰ কিছুমান দেশত এইটো বিলুপ্ত হৈ গ'ল আৰু এইটো আমাৰ জাতীয় হাঁহ আমাৰ ষ্টেট পাৰ্ট অফ আছাম আৰু এই চৰাইটো যদি নোহোৱা হৈ যায় তেতিয়া আমাৰ পৰিচয় কি থাকিব গতিকে এইটো এটা খুব এটা কনচাৰ্ণ এটা টপিক হয় নেক্সট আমি এতিয়া মই এতিয়া ক'ম আমি কি কি কৰা অনুচিত এইটো চৰাইটো দেখি পাইছেনে কি হৈ আছে চৰাইটোলৈ চৰাইটো কি বাদ দিয়ে বাৰু কিন্তু চৰাইটোৰ গাত কি হৈ আছে দেখা পাইছানে এইটো পলিথিন এটা পিন্ধি আছে চৰাইটোৱে মানে ই আৰু জীৱনত উৰিব নোৱাৰে কোনোবা আমি আৰু আমাৰে কোনোবা আমি পলিথিন এটা ক'ৰবাত পেলাই দিছিলোঁ যিটো তাৰ মুখেদি সোমাই গুচি গ'ল আৰু যাৰ ফলত ইয়াৰ উৰিব নোৱাৰে এটা খাব পাৰিব খুব বেছি কিমান দিন জীয়াই থাকিব ই মৰিব আৰু ই কাৰ কাৰণে মৰিছে আমাৰ কাৰণে গতিকে এটা কথা তোমালোকে মনত ৰাখিবা ছবিখন মনত ৰাখি লোৱা যে আমি পলিথিনটো য'ত ত'ত পেলোৱাৰ কাৰণে কি ডাঙৰ এটা সমস্যা হ'ব পাৰে এটা চৰাই মৰি যাব পাৰে নেক্সট এইটো কি হ'ল এইটো এটা চৰাই কি হৈ আছে বাৰু এই যে আমি যে উৰাওঁ এতিয়া ফাগুন মাহ আহি আছে চিলা উৰোৱা নাই তোমালোকে চিলা উৰোৱাৰ পিছত চিলাবোৰ গছে গছে লাগি যায় তেনেকেই থৈ গুচি আহোঁ আমি তাত উৰি থকা চৰাই এটা যদি কেতিয়াবা ফচি যায় এনেকৈ ডিঙিত এনেকৈ মৰি যায় চৰাই মৰি আছে মানে তোমালোকেও কেতিয়াবা প্ৰত্যক্ষ কৰিব এনেকৈ চিলাৰ গুচি এনেকৈ চৰাই ওলমি মৰি থাকে গতিকে সেইবিলাক আমি সৰু সৰু কথা যিবিলাক আমি গুৰুত্ব দিব লাগে আমি কিছুমান সৰু কিছুমান কথা গুৰুত্ব নিদিয়াৰ কাৰণে এনেকৈ চৰাই মৰি আছে নেক্সট এইটো এটা চৰাই মই তোমালোকক বুজাবলৈ চেষ্টা কৰা হৈছোঁ ইয়াৰ এই ভৰিটো দেখিছানে এই ভৰিটোত কি আচলতে এইটো দেখুৱাবলৈ যোৱা হৈছে যে ভৰিটোত চুলি এডাল পাক খাই গ'ল এতিয়া তোমালোকৰ ছোৱালীবিলাকৰ দীঘল চুলি ঘৰৰ মাইকী মানুহবিলাকৰ দীঘল চুলি চুলিবিলাক যেতিয়া সৰে কি কৰা তোমালোকে চুলিবিলাক চোতালে তোতালে য'ত ত'ত পেলাই দিয়া কিন্তু সেইটো কাম নকৰিবা ঘৰত যে পাৰ চাৰবোৰ আহি ঘূৰি ফুৰে কোনোবা এটা যদি ভৰিত কেনেবাকৈ চুলি এডাল পাক খাই গ'ল কিজন এৰিব পাৰিব নোৱাৰে 3-4 দিন তেনেকৈ থাকিব লাষ্টত পাক খাই তাৰ ভৰিটো ছিগি যাব যাৰ ফলত কি তাক খোজকাঢ়িব পাৰিব না খাব পাৰিব লাষ্টত চৰাইটো মৃত্যুমুখত পৰিব গতিকে তোমালোকে মনত ৰাখিবা আজি ঘৰত গৈও নিজৰ ঘৰৰ মাহঁতক গৈ ক'বা যে নিজৰ সৰা চুলিবিলাক ক'ৰবাত দমাই থবা নতুবা পুতি দিবা নাইবা আজিকালি চুলি কিনিবলৈ মানুহ আহে সিহঁতক বেছি দিবা কিন্তু চুলিবোৰ য'ত ত'ত নেপেলাবা চুলি তুমি চুলি তুমি এডাল চুলি পেলোৱাৰ কাৰণে এটা চৰাই মৃত্যুমুখত পৰিব পাৰে নেক্সট তোমালোকক মই এতিয়া এইখিনিকে ক'লোঁ আমি আহিছিলোঁ ছেভ ৱাইল্ড লাইফৰ তৰফৰ পৰা তোমালোকক অকণমান চৰাইৰ ওপৰত কিবা কিবি ক'লোঁ অকণমান দেখুৱালোঁ যিকেইটা কথা ক'লোঁ তোমালোকে অলপ মনত ৰাখিবলৈ চেষ্টা কৰিবা এতিয়া নেক্সট মানস জ্যোতি কটকী আহিব আমাৰ ছেভ ৱাইল্ড লাইফৰ অন্যতম মেম্বাৰ তোমালোকক সাপ আৰু সাপে কামুৰিলে কি কৰিব লাগে প্ৰাথমিক চিকিৎসা তাৰ ওপৰত অকণমান কিছুমান কথা ক'ব আমি ইয়ালৈ কিয় আহিছোঁ এতিয়া ক'লে বনমালী ক'লে বৰ্মনীয়ে ক'লে এতিয়া সাপৰ বিষয়ে ক'বলৈ আহিছোঁ সাপৰ নামটো শুনিয়ে চাগে বহুতৰে ভয় লাগিছে হয় নহয় ক'লা ক'লা লাগিছে নি নহয় ঠিকে আছে এতিয়া সাপ কি হয় এইবিলাক আমি জানিম তাৰ আগত আমি জানিব লাগিব সাপ আচলতে কি হয় সাপ বস্তুটো কেতিয়া আহিল ক'ৰ পৰা আহিল কেনেকৈ আহিল সাপ আহিছিলে আজিৰ পৰা প্ৰায় 300 মিলিয়ন বছৰৰ আগতে
যা আমার পৃথিবীর উপর আসলে সরীসৃপ অর্থাৎ ডাইনোসর যে যা জীব আসলে এইবিল লাহে লাহে বিভিন্ন কারণে সিহত মাটি তললে গুছি গেছিলগে আর মাটি তলের সিহতর হাত ভরিবিল বিশেষ কাম নাছিলে সেভাবে সিহত নাইকিয়া হল লাহে লাহে আর 300 মিলিয়ন বছর পিছন যেটা সিহত বাহিরে ওলাই আহিলে এটা আমি দেখা সাপখিনি এইটির উপর এটা আমি দেখা পাও বুঝি পাইছা না আর এতিয়ার এতালেকে গোটে পৃথিবীত প্রায় 3000 প্রজাতির সাপ আমি দেখা পাও আর তার ভারতবর্ষত আছে 400 প্রজাতির সাপ আর আছে প্রায় 70টা সাপ 70টা প্রজাতির সাপ এটা ভাবি লো সপকে যদি ভয় লাগিছে ন সেইটাই সাপ ফটো খান দেখে ইমান ভয় পাইছে ইয়ার যদি না ঘপকে সাপ এটা ওলায় এটা কি হবে হাতটো পঠিয়াই দিব ই একো নকৰিব পাৰে কিন্তু কিয় হাতটো দেখি ইমান ভয় কিয় লাগে হাতে কামুৰিলে মৰিবা ন সেইটোৱে ভয় হয় না আৰু হাতটো যিখিনিয়ে কৈছা যে মাৰিব নালাগে বা কিবা কিয় কাৰণ হাতটোৱে আমাক উপকাৰ কৰি থাকে বুলি পাইছা হয় ন আহাচোন চাওঁ সাপে তাই কামুৰিলেনো কি কি হয় কি কি নহয় বা আমাৰ ইয়াত কেনেকুৱা কেনেকুৱা টাইপৰ সাপ হৈ যায় অকল বিষাক্ত সাপেই আছেনে বেলেগ কিবাও সাপ আছে সাপ যদি বিষ হিচাপত চাওঁ আমি তিনিটা প্ৰকাৰৰ সাপ পাওঁ এটা হৈছে বিষাক্ত সাপ দুই নম্বৰটো হৈছে সামান্য পৰিমাণে বিষাক্ত সাপ আৰু তিনি নম্বৰটো হৈছে একেবাৰে বিষ নোহোৱা সাপ এতিয়া বিষাক্ত সাপ বিষাক্ত সাপৰ ভিতৰত আমি আকৌ তিনিটা প্ৰকাৰৰ পাওঁ সেইকেইটা হৈছে কোব্ৰা অৰ্থাৎ ফেটি সাপ আৰু গ্ৰেইট অৰ্থাৎ গোৱালা সাপ আৰু ভাইপাৰ এতিয়া বিষাক্ত সাপৰ ভিতৰত এইটো চিনি পাইছা নাই সাপটো ধৰিব পাইছা নাই এইটো হৈছে চুকৰি ফেটি ইয়াৰ ইংৰাজী নামটো হৈছে মনোপ্লেট কোব্ৰা ই নিশাচৰ সাপ তাৰ মূৰৰ পিছফালে যিটো এইটো ভুল চিহ্নটো আছে সেইটো কাৰণে ইয়াৰ নামটো হৈছে চকৰি ফেটি কাৰণ তাৰ মূৰৰ পিছফালে এটা চকৰি আছে এইটো তাৰে ফটো আৰু এইটো দেখিছা নাই এইটো কি খাপ কি খাপ এইটো ইয়াত কি বুলি কয় আৰু কোনোবাই চিনি পাইছা তাই তোমালোকে খাপটো চম্ফনি বুলি কোনে কোনে কয় এইটো খাব নকয় ন মাকৰাজ গোৱালা কপা ইয়াৰ ঢেৰ নাম আছে তাৰ যিটো এই হালধীয়া ক'লা এনেকৈ এনেকৈ যিবোৰ ৰং আহিছে সেইটোপা তুমি তাক সহজে চিনি উলিয়াব পাৰিবা যে এইটো এটা বিষ থকা খাপ ই এই খাপটোৱে কি খাই বাৰু ইয়াৰ প্ৰধান আহাৰ কি বেলেগ খাপ বেলেগ বিষ নথকা বা বিষ থকা খাপ ই খাই ওচৰত তোমালোকক বেলেগ খাপৰ পৰা বচাই ৰাখে এইটো হৈছে একে তাৰ ভাই ক'লা গ্ৰেইট বা এইটো ক'লা গোৱালা বুলি কয় ইও নিশাচৰ খাপ ইও বেলেগ খাপেই খায় নেক্সট এটি নেক্সট আহিলে এইটো এইটো খাপ দেখিছা নে কোনে কোনে দেখিছা নাই দেখা ইয়াৰ নামটো হৈছে ক'লা হালধীয়া বা পিট ভাইপাৰ বুলি কয় ই সাধাৰণতে গছত থাকে আৰু ইও নিশাচৰ খাপ দেখি নেক্সট এইটো গছত আছে চোৱা ধুনীয়া ফটো আৰু যিটো সামান্য পৰিমাণে বিষাক্ত সাপ বুলি কৈছিলোঁ তাৰ ভিতৰত এই দুটা হৈছে থাই কেট স্নেক আৰু ইষ্টাৰ্ণ কেট স্নেক ইয়াৰ অসমীয়া নামটো হৈছে মেকুৰী চকুৱা সাপ ইও গছত থাকে দিবাচৰ সাপ এইটো হৈছে অৰ্ণেট ফ্লাইং স্নেক ইয়াক মুদৰী সাপ বা উৰণীয়া সাপ বুলি কয় অসমীয়া ইও গছত থাকে ইও দিবাচৰ সাপ এইকেইটা সাপ চিনি পাইছানে এইকেইটা হৈছে বিষ নথকা সাপ দেখিছা নাই বাৰু কোনোবাই দাৰাইছ বা মুচুৰা সাপ মুচুৰা সাপ দেখিছা ফটো ধৰিব পৰা নাই এইটো হৈছে মুচুৰা সাপ আৰু এইফালৰটো হৈছে মাৰলি সাপ ইহঁতৰ সাপ এইকেইটা সাপৰ বিষ নাই আগত যিকেইটা সাপৰ কথা ক'লোঁ সেইকেইটাৰ বাহিৰে বাকী আমি যিমানখিনি দেখোঁ এইটো ঘৰৰ ভিতৰত থাকে বাঁহৰ চুঙাৰ ভিতৰত ই সোমাই থাকে এইকেইটা হৈছে বিষ নথকা সাপ তোমালোকে বিষাক্ত সাপৰ বাহিৰে বাকী যিমানখিনি দেখিছা কি কি দেখিছা বাৰু ইয়াত দেখুওৱা বাহিৰে বেলেগ কি কি সাপ দেখিছা সেই সাপটো দেখালো বেলেগ ইয়াত যিখিনি নাই দেখুওৱা কোনোবা দেখিছা নাই ঘোঁৰা
বিভিন্ন ধরনের চড়াই আমার চিনাকি চড়াই অচিনাকি চড়াই হয়নে বারো আমি ইয়াতে গম পাইছো দেখিছো গতি চড়াই যদি না থাকে আমার কি অপকার হব সেইখানে তোমালে বুঝি পাইছা বুঝি পাইছা দাদা পাইছা তারপর আমি কি দেখিল যে সাপর সম্পর্কে দেখিছো হয় আর কিছু কথা আছে তোমালে জানিবা ভালকে কিন্তু কথা হয়েছে এই ইয়াতে ভিডিও তো যে দেখিছা যে সাপ ধরা হল সাপটি এড়ে দিয়া হল হয় নয় কিন্তু তোমালক দাদাই জনাব বিষয়বিল কিন্তু তোমালে কেউ সাপটি ধরবলে কিন্তু চেষ্টা নকরিবা আগে গম পাইছা নাই এই কিন্তু যে তাতে দেখিছো সাপ এটা ওলাইছে ধরোগে কেউ না ভাবিবা সে কেউ নকরিবা সেইখানে কথা তোমালক বিস্তৃতভাবে জনাব কারণ যদি প্রশিক্ষণ প্রাপ্ত যদি নোহা এজন মানুষ যদি প্রশিক্ষণ প্রাপ্ত নহয় সাপ ধরা অনুচিত কারণ আমি একটু সাপ চিনি নাপাম কোন সাপ ধরা বিষাক্ত কোন অবিষাক্ত হয় না নয় ধরবলে গেল বিষাক্ত সাপটো খুঁত মারি দিলে তো আমার অবস্থা কি হব পারে হয় না নয় গতি সেইবিল কথা বিস্তৃতভাবে তোমালে ইয়াতে চাবা গতি মানে তার মাজতে তোমালক কথাখিনি জানাইছো ঠিক আছে আকো আমি আগবাহো ভিডিওটো চালা ধরবলে মন গেছে নাকি আমার খা যদি নাই যাওয়া ভালেই কথা যদি ধরবলে মন গেছে তার উপর পড়িবা ভালকে আগলে তারপর আর লহে লহে হব কিন্তু এটা তোমালোকর মনত একটা প্রশ্ন আছে সাগে আমি বিষাক্ত সাপ চিনি পালো অবিষাক্ত সাপ চিনি পালো সামান্য পরিমাণে বিষাক্ত সাপ কি চিনি পালো এটা তোমালোক এইটুক মনলে প্রশ্ন হওয়া নাই নে যদি সাপ এটাই কামুই দিয়ে কি করিম বা কি করব নালাগে আহিছে নাই মনলে প্রশ্ন কিন্তু সেই প্রশ্নতকেও একটা ভাল প্রশ্ন তোমালোক আহিব লাগিছিলে সেই হয়েছে সাপ এটাই নাকামুড়ির কারণে কি করব লাগে যদি সাপটে তোমালোক নাকামুড়ে এটা তোমালোক মরা বা হসপিটাল যাওয়া এইবিল তো কথাই নাই হয় নয় এটা আহাচন চাও আমি সাপ এটাই যদি কামুড়ব নালাগে তো কি করব যদি সাপ এটা তোমালোকে কেতিয়াবা সন্মুখত দেখা ৰাতি বিয়লি খোজকাঢ়ি গৈ আছা বা আন্ধাৰ জেগাত ক'ৰবাত গৈ আছা তেতিয়া হাতত এটা টৰ্চ লৈ লোৱা যদি হাতত টৰ্চটো থাকে তোমালোকে সাপটোতো দেখা পাবাই সন্মুখত তেতিয়া তোমালোক পিছলে আহিবা বা সাপটো নিজৰ জেগাত গুচি যাব যিফালে আহি আছিলে হয় না তাৰপিছত হৈছে খেতি পথাৰ বা ঘাঁহনি বননি এনেকুৱা জোপোহাত যিবিলাক জেগা থাকে ফুলনি হওক সেইবিলাকত যেতিয়া যাবা এবাৰ ভালকৈ সাৱধানে যাবা চাই মেলি কাৰণ তেনেকুৱা জেগাত সাপ থাকি ভাল লাগে তাৰপিছতো হৈছে ঘৰৰ আন্ধাৰ চুকুম বা আন্ধাৰ কোঠা এইবিলাকত সোমোৱাৰ আগত একেই পোহৰটো দিবা এবাৰ ভালকৈ চাই দিবা তাৰপিছতহে সোমাবা সাৱধানৰ মৰণ নাই নেক্সট হৈছে বহুদিন ধৰি গোটাই ৰখা যিবিলাক তোমালোকৰ কাঠ ৰখাই থৈ কাৰোবাৰ ঘৰত খৰি
इटार टुकुरा এবিলাক যেতিয়া এঠাইৰ পৰা এঠাইলে নিয়ে বা চাফা চিকুণ কৰে এবিলাকৰ মাজতো খাপ সোমাই থাকে। সেইবাবে সেইখিনি বস্তু এবাৰ ধুনীয়াকৈ চাই ল'ব লাগে, হাত দিয়া আগত ৰবকৈ হাতটো দি দিব নালাগে। তাৰপিছত হৈছে এইটো বহুত ইম্পৰ্টেণ্ট কথা, এইটো হৈছে মজিয়াত শুব নালাগে, কাৰণ ৰাতি তুমি যেতিয়া শুই থাকিবা যদি ৰুমটোলৈ সাপ আহে তেতিয়া তোমাৰ হাত ভৰি কিবা সাপটোৰ গাৰ ওপৰত পৰিব পাৰে, যেতিয়া পৰিব সি দুখ পাব, সি কামুৰি দিব পাৰে। আৰু যদি কিবা কাৰণে শুব লগা হয়ো বোলে একো উপায় নাই আমি মজিয়াত শুবই লাগিব, তেতিয়া এখন আঁঠুৱা ব্যৱহাৰ কৰিবা, বুজি পাইছানে? তেতিয়া আঁঠুৱাখন থাকিলে কি হ'ব, সাপটো আহি তোমাৰ গাত লাগিব নোৱাৰে আৰু কি অহা ৰাস্তাটি ঘূৰি যাব ধুনীয়াকৈ। তাৰপিছত হৈছে সাপটোৱে যদি কিবা কাৰণে মুখামুখি হৈ গ'লে ঘপকে ৰুমটোৰ ভিতৰত দৰ্জাখন খুলিয়ে তাক সাপ দেখা পালে তেতিয়া তাক মাৰিবলৈ যোৱাবাৰ বেছি লৰ চৰ নকৰিবা, লাহে লাহে তাৰপৰা পিছুৱাই আহা, সি যিটো কামত আহিছে তাৰপৰা ধুনীয়াকৈ ওলাই যাব, সি তোমাৰ ঘৰত থাকিবলৈ নাহে সাপটো, মই নিগনি খাবলৈ আহিছে নহ'লেবা সি বাহিৰত যদি বহুত গৰম পাইছে ঠাণ্ডাৰ ভাৱটো বিচাৰি আহিছে, নাইবা বাহিৰত ঠাণ্ডা পাইছে যদি সি ভিতৰত গৰম পাইছে, ভিতৰলৈ সি এটা কামত আহিছে, তাৰ নিজৰ কাম হৈ যোৱাৰ পিছত সি গুচি যাব। তাৰপিছত হৈছে আনুষ্ঠানিক প্ৰশিক্ষণ অবিহনে, মানে আজিকালি টিভিটো দেখিয়ে থাকা, ডিস্কভাৰীটো অপেন কৰিলেও দেখিবা, এনিমেল প্লেনেটতো দেখিয়ে থাকা চাগে, মানুহে সাপ লৈছে হাতত ধৰিছে, বা ইউটিউবতো বহুতে দেখিছে চাগে, হয় নহয়, দেখিছে সাপ ধৰি থকা, সেইবিলাক চাই কেতিয়াও সাপ এটা চুবলৈ বা ধৰিবলৈ নাযাবা, সিহঁতৰ বছৰ বছৰ ধৰা ট্ৰেইনিং থাকে, তাৰপিছতহে সিহঁত টিভি বা ইউটিউব বা ক'ৰবাত ওলায়, তোমালোক এদিনতে গৈ যদি সাপটো ধৰিব লাগিবা বিপদ হ'ব পাৰে, তো সেইবিলাক কাম কেতিয়াও নকৰিবা। নেক্সট হৈছে ভেকুলী নিগনি, এইবিলাক ঘৰত কেতিয়াও হ'বলৈ নিদিবা, সুবিধাটো নিদিবা, মানে কিন্তু পুৰণা যিবিলাক আৱৰ্জনা থাকে সেইবিলাক ৰুমটো সদায় ধুনীয়াকৈ নিজৰ কোঠাটো চফা কৰি ৰাখিবা, সেইবোৰ যদি ঘৰ নহয় তেতিয়া সাপটো ঘৰলৈ নাহে, সাপ কি কৰিবলৈ আহে ঘৰৰ ভিতৰত, অঁ সাপে নিগনি ভেকুলি এইবিলাক খায়, তো যদি সেইবিলাক ঘৰত নাথাকে সাপো নাহে, হয় না? আসুন আৰু নেক্সট, ইয়াৰ পিছতো ইমানখিনি কাম কৰিলা, সব সাৱধানতা ল'লা, তাৰপিছতো কিবা ঘপককৈ সাপ এটাই কিবা কাৰণে কামুৰি দিলে, কিবা এটা দুটা কথা পাহৰিছিলা আগৰখনৰ, সেইটো কাৰণে কিবা এটা কাৰণে কামুৰটো খালা, তাৰপিছত তেতিয়া কি কৰিবা, তেতিয়া ৰাইট কৰিবা, মানে আৰ মানে হৈছে ক্ৰিয়েটিভ, সান্তনা দিয়া, যদি তোমাৰ বন্ধুজনীক কামুৰিছে বা কাৰোবাক কামুৰিছে তুমি গৈ তেওঁক সান্তনা দিয়া যে ভয় নকৰিবা। নেক্সট হৈছে ইম'বিলাইজ, অৰ্থাৎ বেছি লৰচৰ দৌৰাদৌৰি কৰিবলৈ নিদিবা, তাৰপিছত গ' টু হস্পিটেল, হস্পিটেললৈ যোৱা আৰু ডক্টৰক জনোৱা, তিনিটা ডক্টৰক। তাৰপিছত হৈছে বহুত মানুহ, মানে আমাৰ যোৱা বছৰো প্ৰায় 3-4 গৰাকী ছাত্ৰী আমি হেৰুৱাইছোঁ আমাৰ অঞ্চলতে সাপে কামোৰাৰ কাৰণে, তাৰ মেইন কাৰণটো হৈছে সাপে কি কৰি, সাপ এটাই দংশন কৰাৰ পিছত বিষাক্ত সাপ এটাই কি কৰিব নালাগে কি কৰিব লাগে এইখিনি নজনাৰ কাৰণে। এতিয়া কি কৰিব লাগে তাত প্ৰথমতে অলপ আগতে কৈছোঁৱেই, শান্ত হ'বলৈ চেষ্টা কৰক, যদি কিবা কাৰণে তোমাক কামুৰিছে একদম শান্ত হৈ থাকা, সাপ এটাইহে কামুৰিছে, হস্পিটেল যাম ধুনীয়াকৈ ঠিক হ'ম ঘৰলৈ আহিম, তেনেকৈ ভাবিবা। তাৰপিছত হৈছে জোতা বা আঙুঠি বা তেনেকুৱা গহনা যিবোৰ টান বস্তু পিন্ধি থকা হাতত সেইবিলাক খুলি দিয়া, যিটো জেগাত কামুৰিছে আৰু ধৰা ভৰিত কামুৰিছে, ভৰিত কিবা সূতা বা কিবা আজিকালি পিন্ধে নহয় তেনেকুৱা বস্তু আছে টানকৈ বান্ধি থোৱা, সেইবোৰ বস্তু খুলি দিয়া, কাৰণ সাপটোৱে কামোৰাৰ পিছত জেগাটো যিডোখৰত কামোৰে সেইটো ফুলি আহে, যদি সেইটো ফুলাৰ আগত যদি খুলি নিদিয়া ফুলাৰ পিছত সেইটো খুলিব নোৱাৰি ডক্টৰে সেইটো আঙুলিটো কাটিও পেলাব লগা হ'ব পাৰে, সেইবাবে কামোৰাৰ লগে লগে যিমানখিনি বস্তু আছে চব খুলি দিয়া। নেক্সট আহিলে দংশিত লোকজনক, হাত ভৰি ভগা লোক, যেনেকৈ হাত ভৰি ভগা মানুহ দেখিছা নাই, যেনেকৈ ভগাৰ লগে লগে ৰাখে, সিহঁতক বেছি লৰচৰ কৰিবলৈ নিদিয়ে বেছি দূৰ, তেনেকৈ ৰাখিবা। আৰু একদম ইম্পৰ্টেণ্ট কথাটো হৈছে যিমান পাৰা সিমান সোনকালে, একদম টাইম ৱেষ্ট নকৰিবা, লগালগ হস্পিটেল লৈ যাবা। নেক্সট এইখিনি হৈছে কি কি কৰিবা, এতিয়া কি কি কৰিব নালাগে এইখিনি চাওঁ, কাৰণ এইখিনি বহুতে কৰে, মানে সেইটো হৈছে দংশিত লোকজনক শান্ত কৰাৰ চেষ্টা কৰক, আৰু তেওঁৰ চৌপাশে মানুহ ভিৰ হ'বলৈ নিদিবা, অ' ইয়াক কামুৰিলে কি সাপে কামুৰিলে এইবিলাক সুধিবলৈ নাযাবা, সাপে কামুৰিছে এজন যোৱা ওচৰলৈ তেওঁক লৈ হস্পিটেল গুচি যোৱা লগালগ। আৰু দংশিত যিজন ধৰা তোমাকেই কামুৰিছে, তুমি বেছি খোজকাঢ়ি দৌৰি নাথাকিবা, ধুনীয়াকৈ এটা জেগাত ৰৈ দিয়া বহি থাকা,
আৰু বুলে এনেকুৱা নকৰিবা আমি হস্পিটেল যাবই লাগিব সোনকালে তো তোমাক এক কিলোমিটাৰ দূৰত হস্পিটেলখন আছে পথাৰত তোমাক কিবা কাৰণে খাবে তাই কামুৰিলে তুমি হস্পিটেল লৈকে দৌৰি দৌৰি গৈছা সেইটো কাম কেতিয়াও নকৰিবা যদি দৌৰা ধপৰা তেতিয়া তোমাৰ বুকুৰ ধপধপনিটো বাঢ়িব সেই বুকুৰ ধপধপনিটো যেতিয়া বাঢ়ে হাপৰ বিষবোৰ গাত সিমানে সোনকালে বিয়পি পৰে সেইবাবে যিমান পাৰা শান্ত হৈ থাকা নিজকে শান্ত ৰাখা বা নিজৰ ফ্ৰেণ্ডজনক শান্ত ৰাখা আৰু তেওঁক হস্পিটেললৈ লৈ যাবা আৰু বহুতে কি কৰে সাপটো কামোৰা পিছত সেই জেগাটো কাটি পেলাই তাৰ পৰা তেজটো উলিয়াবলৈ যত্ন কৰে বহুতে সেইটো কামো এটা কৰিব নলগীয়া কাম আৰু বহুত আজিকালি বেজৰ ওচৰলৈ যায় আজিকালি অলপ কমিছে চাগে ন হয় নহয় আগতে যায় যায় নাই অঁ সেই বেজৰ ওচৰলৈ যাবা বেজে বিষ থকা সাপে কামোৰা পিছত ভাল কৰিব নোৱাৰে বিষ নথকা সাপে কামুৰিলে পাৰিব পাৰে সেইটো নাজানো কিন্তু লোকালক হস্পিটেল যাবা নেক্সট নেক্সট এইটো চোৱা কেনেকৈ কামোৰা পিছত কেনেকৈ বান্ধিব লাগে জেগাটো সেইটো হৈছে কাঠ স্কেল বা বাঁহৰ যিকোনো এটা টান টুকুৰা এটা লোৱা তাৰ ওপৰত ধুনীয়াকৈ ক্লেপ বেণ্ডেজ দি বান্ধিব লাগে আৰু বন্ধাৰ সময়ত এইটো কথা মনত ৰাখিব লাগে যাতে তেজটো ৰখি নাযায় এটা জেগাত তেজটো যাতে চলাচল হৈ থাকে আৰু ক্লেপ বেণ্ডেজ কেৱল অভিজ্ঞ লোক মানে যদি ওচৰত কোনোবা নাৰ্ছ আছে বা ডক্টৰ আছে তেওঁকহে বান্ধিব লাগিব নিজে লাগি নাযাবা মানে আমিয়ে বান্ধিম সেইটো কাম নকৰিবা কেতিয়াও আৰু প্ৰশিক্ষণ মানে ট্ৰেইনিংটো বহুত ইম্পৰ্টেণ্ট এইবিলাক চব কাম কৰিবলৈ হ'লে তোমাক ট্ৰেইনিঙৰ প্ৰয়োজন হ'ব সেইটো নোহোৱাকৈ কেতিয়াও কাম নকৰিবা তেনেকুৱা ঠিক আছে নেক্সট আমি সাপৰ বিষয়ে কি কি বিশ্বাস আছে অন্ধবিশ্বাস আছে এইখিনি পাতিম তাৰ আগত আৰু এটা ভিডিঅ' এটা চাইবাচোন বাৰু কোমল মাটি দিব